ছাত্ৰ ছাত্ৰীসকল, মই মৌচুমীয়ে তোমালোক সকলোকে জনাক মৌচুমী চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা আৰু সকলোৰে স্বাস্থ্য পাতি ভালেই আছে বা পৰীক্ষাৰ কাৰণে সকলোৱে ধুনীয়াকৈ প্ৰস্তুতি চলাইছা। ভিডিঅ' থাম্বনেইলটো দেখি সকলোৱে গম পাইছা যে আজি তোমালোকৰ লগত কোনো ধৰণৰ টপিক ডিছকাছ নকৰোঁ। আজি আমি আলোচনা কৰিম আমাৰ যি হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ এক্সামিনেশ্যন আহি আছে, সেই এক্সামিনেশ্যনৰ কাৰণে মাত্ৰ আমাৰ 30 দিন সময় আছে। গতিকে সেই 30 দিনত আমি কেনেকুৱা ষ্ট্ৰেটেজি এপ্লাই কৰিব লাগিব, আমাৰ হাৰ্ডৱৰ্ক এণ্ড স্মাৰ্টৱৰ্ক দুয়োটাই আমি এপ্লাই কৰিব লাগিব, তেতিয়াহে আমি ভাবাৰ মতে এটা ভাল ৰিজাল্ট লাভ কৰিব পাৰিম। আৰু লগতে এই পৰীক্ষাটো দিবলৈ যাওঁতে আমি কি কি কৰিব লাগে, কি কি কৰিব নালাগে, বা কি কি ক্ষেত্ৰত আমি সাৱধান হ'ব লাগে, কুৱেশ্যন আনচাৰ কেনেকৈ আমি লিখিব লাগে, এই গোটেইখিনি বিষয়বস্তু আজি মই মাত্ৰ এটা ভিডিঅ'তে আলোচনা কৰিম। মই আশা কৰোঁ এই ভিডিঅ'তে যিমানখিনি ছাত্ৰ ছাত্ৰী আছা তোমালোক সকলোকে যথেষ্ট পৰিমাণে উপকৃত কৰিব। আমি প্ৰথমতে আৰম্ভ কৰিছোঁ ইকনমিক্সক লৈ পেলাই। হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ অৱশ্যে মই ইকনমিক্স, পলিটিকেল ছায়েন্স এণ্ড এডুকেশ্যন তিনিটা ছাবজেক্টৰ টপিকখিনি আগবঢ়াইছিলোঁ, কিন্তু প্ৰথম আৰম্ভ কৰিছোঁ ইকনমিক্সৰ ওপৰত। ইকনমিক্সৰ তোমালোকৰ দুখন পেপাৰ আছে, সেই পেপাৰখনত তোমালোকৰ ইণ্ডিয়ান ইকনমি এণ্ড মেক্ৰ' ইকনমি। গতিকে ইণ্ডিয়ান ইকনমি পেপাৰখন তোমালোকৰ লেংগুৱেজ বেছ পেপাৰ হয় আৰু সেইখন যথেষ্ট ভাল। তাৰ যিখিনি 1 মাৰ্কৰ কুৱেশ্যন, সেই 1 মাৰ্কৰ কুৱেশ্যনখিনি তোমালোকে কোনো কাৰণত মানে মিছ নকৰিবা। 1 মাৰ্কৰ কুৱেশ্যনখিনি বিশেষকৈ তোমাৰ পৰিকল্পনা আয়োগৰ সুবিধা অসুবিধা তেনেকুৱা যিখিনি সৰু সৰু কুৱেশ্যন, এটা সুবিধা লিখা বা এটা অসুবিধা লিখা, ভুল শুদ্ধ লিখা, ভাৰতবৰ্ষৰ ৰেল সেৱা কেতিয়াৰ পৰা আৰম্ভ হৈছিলে, তেনেকুৱা সৰু সৰু কুৱেশ্যনখিনি তোমালোকৰ চোৱাটো ইম্পৰ্টেণ্ট হয়। আৰু ইণ্ডিয়ান ইকনমিখনক যদি মই কওঁ, তেতিয়াহ'লে ডাঙৰ এডভান্টেজ হৈছে এই পেপাৰখন তোমালোকৰ ধৰা 5 মাৰ্কৰ এটা কুৱেশ্যন আহিলে, 5 মাৰ্কৰ কুৱেশ্যনটো আহিলে তোমালোকে কেতিয়াও এটা পেৰাগ্ৰাফ লিখি থৈ নাহিবা, বুজি পাইছা? সেই 5 মাৰ্কৰ কুৱেশ্যনটোৰ কাৰণে তোমালোকে এটা হেডলাইন দিবা, হেডলাইনটোৰ তলত যিখিনি চাব হেডলাইন হয়, যেনেকৈ ধৰা মই ধৰি লৈছোঁ ভাৰতবৰ্ষৰ দৰিদ্ৰতাৰ সমস্যা। এতিয়া ভাৰতবৰ্ষৰ দৰিদ্ৰতা সমস্যা বুলি যদি কয় দৰিদ্ৰতাৰ বা তেতিয়া কি লিখিবা, বা দৰিদ্ৰতা সমস্যাৰ কাৰণসমূহ, কিয় ভাৰতবৰ্ষৰ অৰ্থনীতিখন দৰিদ্ৰতাৰ সন্মুখীন হৈছে, তাৰ পইণ্টকে লিখি যাবা। প্ৰথমতে লিখিবা বৰ্ধিত জনসংখ্যা, বৰ্ধিত জনসংখ্যাও নিবনুৱা এটা কাৰণ, হয়নে? প্ৰথমতে হেডলাইন দিবা বৰ্ধিত জনসংখ্যা। গতিকে বৰ্ধিত জনসংখ্যাই দৰিদ্ৰতাৰ সমস্যা কেনেধৰণে বঢ়াইছে সেইটো লিখি ল'বা। গতিকে তেনেধৰণে যদি লিখা তোমালোকৰ 5 মাৰ্ক যদি কুৱেশ্যনটো আহে, তেনেকৈ 5টা পইণ্ট লিখিলে তোমালোকৰ 5ৰ ভিতৰত 5 পাবা। কিন্তু এটা কেতিয়াও ভুল নকৰিবা, এজ এ পেৰাগ্ৰাফ হিচাপে এটা লিখি থৈ নাহিবা। পেৰাগ্ৰাফটো যদি লিখা তোমালোকে যিমানেই ভাল নিলিখা, 5 মাৰ্কছৰ ভিতৰত 5 মাৰ্কছ পোৱা চান্সটো বহুত কম থাকে। কিন্তু তাৰ সলনি যদি তেনেকৈ পেৰাগ্ৰাফকে লিখি দিয়া, তেনেকৈ পেৰাগ্ৰাফকে লিখিলে তোমালোকে 5ৰ ভিতৰত তেনেকুৱা কুৱেশ্যনবিলাকত 5ই পাবা। গতিকে বাকী যিখিনি 2 মাৰ্ক বা 3 মাৰ্কৰ কুৱেশ্যনো আহে, সেইখিনিতো যিমান দূৰ সম্ভৱ হয় তোমালোকৰ সদায় পইণ্টকে লিখিবা, নাম্বাৰ স্ক'ৰ কৰিবলৈ ভাল হয়। আৰু এক্সামিনাৰজনে কি হয়, যেতিয়া তেওঁৰ বহীখন চেক কৰি থাকিব, বহীখন চেক কৰিলে তুমি কি লিখিছা সেই বস্তুটো ক্লিয়াৰলি বস্তুটো খুব ধুনীয়াকৈ ফ'কাছত আহি যায়। গতিকে তেনেধৰণে কুৱেশ্যন পেপাৰখন তোমালোকে আনচাৰ ৰাইটিং লিখিবা আৰু খুব চাফাকৈ লিখিবা। আখৰ বেয়া হোৱা বা ভাল হোৱা সেইটো মানে মেটাৰ নহয়, কিন্তু তুমি কিমান চাফাকৈ লিখিছা, কিমান বস্তুখিনি ছিষ্টেমেটিকেলি লিখিছা, সেই বস্তুটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। আৰু নেক্সট আহিলে মেক্ৰ' ইকনমিক্স। মেক্ৰ' ইকনমিক্সখন তোমালোকে তাত কিছুমান ড্ৰাইগ্ৰাম আছে, ড্ৰাইগ্ৰামখিনি খুব ধুনীয়াকৈ লিখিবা। আৰু GDP মেজাৰৰ তিনিটা পদ্ধতি, সেই তিনিটা পদ্ধতিৰ ভিতৰত গোটেই তিনিটাই চাই থবা, সেই তিনিটা পদ্ধতিৰ ভিতৰত এটা হ'লেও তোমালোকৰ কমন অহাৰ চান্স বহুত বেছি আছে। নেক্সট আহিলে সেই যিটো নেশ্যনেল ইনকাম কাউণ্টিং হয় সেই ইউনিটটোৰ মেথছখিনি, সেই ইউনিটটোৰ যিখিনি মেথছ আছে, আমি অলৰেডি আমাৰ চেনেলত বহুতখিনি মেথছ আগবঢ়োৱা আছে, তোমালোকে সেই মেথছখিনি চাব পাৰিবা। নেক্সট নিয়োগৰ যোনটো ইউনিট, সেই নিয়োগৰ ইউনিটটোতো তোমালোকৰ মেথছ আছে, সেই মেথছখিনি বিশেষকৈ ইনভেষ্টমেণ্ট মাল্টিপ্লায়াৰ লোৱা বা MPC MPS এই যিখিনি কুৱেশ্যন তাৰ মেথছখিনি চাবা, ঠিক আছে? আৰু তাৰ সেই ইউনিটটোৰ পাৰ্থক্যখিনি বহুত ইম্পৰ্টেণ্ট। অট'নমাছ ইনভেষ্টমেণ্ট, ইণ্ডিউচ ইনভেষ্টমেণ্ট, সেই ইনভেষ্টমেণ্টবিলাকৰ যিখিনি ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চখিনি পৰীক্ষাত প্ৰতি বছৰে নহ'লেও 2-3 বছৰ মূৰে মূৰে সেই কুৱেশ্যনখিনি আহি থাকে। আৰু লগতে চাবা স্থিৰ বিনিময় আৰু পৰিৱৰ্তনশীল বিনিময় হাৰৰ পাৰ্থক্য, বা বৈদেশিক ভাৰসাম্যহীনতা কি, বা বৈদেশিক ভাৰসাম্যহীনতাৰ কাৰণখিনি কি, তাৰপিছতে তোমাৰ
মুদ্রা ইউনিটটোর যিখিনি বাণিজ্যিক বেংকৰ কাৰ্যাৱলী, কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী, বেংকৰ ঋণ নিয়ন্ত্ৰণৰ যি তিনিটা আহিলা, সেই ঋণ কেতিয়াবা কেন্দ্ৰীয় বেংক বুলি আহিব পাৰে, কেতিয়াবা ৰিজাৰ্ভ বেংক বুলি আহিব পাৰে, তেনেধৰণৰ কুৱেশ্যনটো আহিব পাৰে। গতিকে সেই ঋণ নিয়ন্ত্ৰণৰ যিখিনি আহিলা সেই কুৱেশ্যনখিনি তোমালোকে চাই থ'বলৈ কেতিয়াও নাপাহৰিবা। গতিকে সেইখিনি আছিলে তোমালোকৰ ইকনমিক্সৰ, আৰু ইকনমিক্সৰ ওপৰত মই বহুত বেছি ক'বলৈ নাযাওঁ, কাৰণ অলৰেডি এটা ভিডিঅ' বনাই থোৱা আছে, তোমালোকে সেই ভিডিঅ'টো চাই ল'বা। কিন্তু এই লাষ্ট 30 days তোমালোকে কি ৱৰ্ডখিনি মনত ৰাখিবা, কি ৱৰ্ডখিনি বহুত বেছি ইম্পৰ্টেণ্ট হয়, কাৰণ এই পেপাৰখনত, বিশেষকৈ ইণ্ডিয়ান ইকনমি পেপাৰখনত, তোমালোকে জাষ্ট হেডলাইনটো যদি মনত ৰাখিব পাৰা বা হেডলাইনৰ সেই কি ৱৰ্ডটো যদি তোমালোকে মনত ৰাখিব পাৰা, তাৰ পিছৰ যিখিনি এক্সপ্লেনেশ্যন সেইখিনি তোমালোকে নিজেই পাৰিবা। গতিকে সেইখিনি হয়তো তোমালোকে বুজি পাইছা, আৰু ভিডিঅ'টো চাওঁতে পৰাপক্ষত কিতাপখন ৰাখি ল'বা, তেতিয়া তোমালোকৰ সুবিধা হ'ব। নেক্সট আকৌ কৈছোঁ পলিটিকেল ছায়েন্সলৈ। পলিটিকেল ছায়েন্সখনতো তোমালোকৰ তেনেকুৱা ধৰণৰ কুৱেশ্যনে আহে, বিশেষকৈ ৰাজনৈতিক দলবিলাকৰ কোন চনত গঠন হৈছিলে, তাৰ প্ৰথম সভাপতি কোন আছিলে, এই কোনে গঠন কৰিছিলে, এই যিখিনি 1 মাৰ্কৰ কুৱেশ্যন, সেই 1 মাৰ্কৰ কুৱেশ্যনখিনি চাই থ'বা। আৰু এই যোনখন পেপাৰ, সেই পেপাৰখনতো তোমালোকে পেৰাগ্ৰাফকৈ লিখি থৈ নাহিবা, কোনো কাৰণত পেৰাগ্ৰাফ নিলিখিবা। পেৰাগ্ৰাফ লিখাতকৈ বেছি তোমালোকে 5 মাৰ্কছ আহিলে 5টা পইণ্ট লিখিবা তোমালোকৰ মাৰ্কছ স্ক'ৰ কৰিবলৈ। যে মই যদি মই পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কওঁ, 90 almost 94 মাৰ্কছ কুৱেশ্যন কৰিছিলোঁ, কিন্তু খুব বেছি 5 মান মাৰ্ক কাটিছিলে। গতিকে 94 নে 95 তেনেকুৱা এটা কুৱেশ্যন এটেম্প কৰিছিলোঁ, কাৰণ 2 নম্বৰ কুৱেশ্যন এটা হয়তো সম্পূৰ্ণৰূপে দেখা নাছিলোঁ আৰু 3 নম্বৰ কুৱেশ্যন এটা ভুল হৈছিলে। অলমষ্ট 95 কৰিছোঁ, য়েছ। এতিয়া সেই 95ৰ ভিতৰতো 89 পাইছোঁ। তাৰ কাৰণটো এইটোৱেই যে যিখিনি কুৱেশ্যন কৰিছিলোঁ সেই কুৱেশ্যনখিনি পইণ্ট মতে কৰিছিলোঁ, আৰু হয়তো লাষ্টৰ পইণ্টখিনি হয়তো 4টা পইণ্ট লিখিব দিছিলে, কিন্তু 3টা পইণ্ট লিখি থৈ আহিছিলোঁ, কাৰণ এক্সপ্লেনেশ্যনটো বহুত বেছি হৈ গৈছিলে। গতিকে প্ৰথমতে টাইম কনজিউম হৈছিলে, কিন্তু পিছলৈ টাইম শ্বৰ্টেজ হৈছিলে। গতিকে সেই কথাখিনি তোমালোকে মন কৰিবা, গতিকে যিমান পাৰা প্ৰথম আৰম্ভণিৰ পৰাই স্পীড কৰিবলৈ চেষ্টা কৰিবা। আৰু 1 মাৰ্কৰ যিখিনি কুৱেশ্যন, সেই 1 মাৰ্কৰ কুৱেশ্যনখিনি 15 মিনিটছতকৈ বেছি সময় নল'বা, কাৰণ পিছৰ যিখিনি কুৱেশ্যন সেইখিনি বহুত লং কুৱেশ্যন আহে। গতিকে সেই লং কুৱেশ্যনখিনি তোমালোকে কৰিবলৈ হ'লে ফাৰ্ষ্টৰ যিখিনি 1 মাৰ্কৰ কুৱেশ্যন, সেই 1 মাৰ্কৰ কুৱেশ্যনখিনি এইটো নকৰিবা যে একদম প্ৰথমতে ধুনীয়াকৈ লিখোঁ আৰু হাতৰ আখৰ ধুনীয়া হ'ব, সেইটো মেণ্টেলিটি লৈ পেলাই পৰীক্ষাত তোমালোকে নবঢ়িবা। অৱশ্যে হয় প্ৰথম 2 পেজমান ধুনীয়াকৈ লিখিব পাৰিলে ভাল, কিন্তু সেইখিনি যদি তোমালোকে খুব লাহে লাহে লিখি থাকা, আমাৰ 1 মাৰ্কৰ কুৱেশ্যনকেইটাতে যদি তোমালোকে 1 ঘণ্টা 45 মিনিট, 1 ঘণ্টাত বা নালাগে 40 মিনিটমান সময় যদি তোমালোকে ৱেষ্ট কৰি দিয়া, কিন্তু পিছলৈ তোমালোকৰ টাইম শ্বৰ্টেজ হ'ব। গতিকে চাবা প্ৰথমৰ পৰাই তোমালোকে 1 and 2 মাৰ্কৰ কুৱেশ্যনখিনি যিমান পাৰা, কাৰণ সেইখিনি 2টা পইণ্টত আনচাৰ লিখিব লাগে, গতিকে তোমাৰ সেইখিনি শুদ্ধ হ'লে মাৰ্কছ পাবাই তুমি, ঠিক আছে? গতিকে এনেকুৱাকৈ কৰিবা যাতে লাষ্টৰ কুৱেশ্যনখিনি তোমালোকে সম্পূৰ্ণৰূপে শেষ কৰি থৈ আহিব পাৰা। নেক্সট আহিলে আছামিছৰ পেপাৰখন, অসমীয়া পেপাৰখন। সেই অসমীয়া পেপাৰখন ছেকেণ্ড ছেমিষ্টাৰত যথেষ্ট স্ক'ৰিং পেপাৰ হয়। সেই পেপাৰখনৰ প্ৰথমৰ যিখিনি 1 মাৰ্ক and 2 মাৰ্কৰ কুৱেশ্যন বহুত বেছি আহে, গোটেই 1 and 2 মাৰ্কৰ কুৱেশ্যনতেই তোমালোকৰ অলমষ্ট 5 মাৰ্কটো উঠি যায়। গতিকে সেই 1 মাৰ্ক and 2 মাৰ্কৰ কুৱেশ্যনখিনি কৰাৰ লগতে বাকী যিখিনি এছে পাৰ্ট আছে বা যিখিনি এক্সপ্লেনেশ্যনৰ পাৰ্ট আছে, সেই পাৰ্টখিনি যিমান পাৰা সিমান পিছত মানে ধুনীয়াকৈ লিখিবলৈ চেষ্টা কৰিবা। আৰু যোনটো মানে ধৰা এতিয়া তোমাৰ প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা, সেইটোত আমি কি কওঁ, প্ৰসংগ লিখোঁ, তাৰপিছত সংগতি লিখোঁ, তাৰপিছত ব্যাখ্যা, তাৰপিছত আমি সামৰণি মাৰোঁ। ঠিক তেনেকৈ বাকী যিখিনি কুৱেশ্যন আহে, তোমাৰ এটুকুৰা দি দিব, সেইটুকুৰা কি বুজাইছে বহলাই লিখা, এই যিখিনি বস্তু, সেই অসমীয়া বস্তুখিনি খুব ধুনীয়াকৈ বস্তুখিনি ক্লিয়াৰলি মেনশ্যন হ'ব লাগে। তুমি কি বস্তুটো লিখিবলৈ বিচাৰিছা, তুমি যদি ফাৰ্ষ্টতে লিখিম বুলি ভাবা কথাটো একেবাৰে যদি শেষত বহোৱা বা মাজত বহোৱা, তেতিয়াহ'লে তাৰ যিখিনি আনচাৰ, সেই আনচাৰটো খুব ধুনীয়াকৈ প্ৰকাশ নাপায়। গতিকে তোমালোকে এতিয়াৰ পৰা এটা মাইণ্ডছেট তোমালোকে ক্ৰিয়েট কৰি লোৱা যে আমি যদি এনেকুৱা কুৱেশ্যন আহে তেতিয়াহ'লে আমি কুৱেশ্যনটো এনেকৈ বনাম। তেনেকৈ ধৰণে যদি এটা প্ৰি প্লেন হৈ থাকে তেতিয়াহ'লে কি হয়, পৰীক্ষাত আমি যেতিয়া কুৱেশ্যন পেপাৰখন দেখোঁ, কুৱেশ্যন পেপাৰখন দেখিলে বহুত ভাবি থাকিবলৈও আমাৰ মানে ভাবি থাকোঁতে আমাৰ সময় নষ্ট নহয়। মই আশা কৰোঁ এনেধৰণে যদি তোমালোকে আগতীয়াকৈ নিজক প্ৰিপেয়াৰ কৰি ৰাখা, বহুতখিনি হেল্প হ'ব। তোমালোকে অলমষ্ট 96 বা 94 মাৰ্কছ যদি তোমালোকে কৰি থৈ আহা, তেতিয়াও তোমালোকে 90 পাব পাৰা, আৰু সেইটো একেবাৰে ইজি। গতিকে মই ইনফেক্ট যদি মই মোৰ কথাটো কওঁ, সেই একেই আছিলে, 95 মান কৰিও 89 মাৰ্কছ পাবলৈ সক্ষম হৈছিলোঁ, কাৰণ 5 মাৰ্কছ মাত্ৰ কাটা গৈছিলে। গতিকে অলমষ্ট সেইটোৰ ফালৰ পৰা এটা আইডিয়া হৈছিলে যে যোনখন এছে লিখিছিলোঁ সেই এছেখনতো খুব বেছি 1 মান মাৰ্কছ চাগে কাট
তা গৈছিলে। কিন্তু তার মেইন কারণটো এইটো আছিলে, প্রথমৰ যিখিনি ওয়ান এণ্ড টু মাৰ্কৰ কুৱেশ্যন, সেই ওয়ান এণ্ড টু মাৰ্কৰ কুৱেশ্যনখিনি অলমষ্ট 15 বা 20 মিনিটছৰ ভিতৰত কৰি পেলাই শেষ কৰা হৈছিলে। ওয়ান মাৰ্কৰ যিখিনি কুৱেশ্যন, মই ওয়ানখিনিৰ কথা কৈছোঁ, যিমান পাৰা সিমান স্পীড কৰিবা, আৰু বাকী টু মাৰ্কৰ কুৱেশ্যনখিনি মানে ওৱান এণ্ড টু মাৰ্কৰ যিমানখিনি, অসমীয়াত অৱশ্যে টু মাৰ্কৰ বেছি আহিব, ওৱান এণ্ড টু মাৰ্ক, ওৱান এণ্ড টু মাৰ্কৰ কুৱেশ্যনখিনি 45 মিনিটছৰ ভিতৰত তোমালোকে যদি ক্লিয়াৰ কৰিব পাৰা তেতিয়া তোমালোকৰ কাৰণে বহুত ভাল। কাৰণ এছেখন তোমালোকে ভালকৈ যদি লিখা তেতিয়াহ'লে তোমালোকে 95 বা 96 মাৰ্কছটোৰো তোমালোকে কৰা, তেতিয়াও তোমালোকে 90 পোৱাৰ চান্সটো বহুত বেছি থাকে। ঠিক আছে, বাকী এডুকেশ্যনৰ কথাটো কৈছোঁ, এডুকেশ্যনৰ আমি অলৰেডি ভিডিঅ'খিনি বনাইছোঁ। এডুকেশ্যনৰ ক্ষেত্ৰতো সেই একেটা কথাই, যিমান পাৰা সিমান দুটা পইণ্টত আনচাৰ লিখিবা, যিমান দুটা পইণ্টত আনচাৰ লিখিবা সিমান তোমালোকৰ স্ক'ৰ বাঢ়িব। আৰু এইটো নকৰিবা যে প্ৰথমতে ধৰা কিবা এটা কুৱেশ্যন তুমি মানে ধুনীয়াকৈ জানা, সেই জনা কুৱেশ্যনটো বহুত লিখি নিদিবা, যাতে পিছৰ যিখিনি কুৱেশ্যন সেই পিছৰ কুৱেশ্যনখিনি তোমাৰ আধা লিখা হয়। বহুত ক্ষেত্ৰত দেখা যায় এডুকেশ্যনৰ টপিকখিনি ইমান ধুনীয়া যে আমি লিখি থাকোঁতে আমাৰ শেষেই নহয়, গতিকে তেনেকুৱাখিনি নকৰিবা। গতিকে সম্পূৰ্ণৰূপে নিজকে প্ৰি প্লেন কৰি ল'বা বা যে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে আমি জাষ্ট ইমানখিনিহে লিখিম, যিটো কুৱেশ্যনত বিচাৰিছে সেইটো লিখিম, তাতকৈ বেছি যদি এক্সপ্লেইন কৰা তাতো তুমি মাৰ্কছ নোপোৱা। 2 মাৰ্কৰ কুৱেশ্যনটোৰ কাৰণে তুমি যদি হেডলাইন লিখি পেলাই তোমাৰ তাৰ চাব হেডলাইন লিখি এটা এটা পেৰাগ্ৰাফ লিখি দিয়া, তেতিয়াহ'লে তোমাৰ কি হ'ব, 2 মাৰ্কছে পাবা, তাতকৈ বেছি নহ'ব। কিন্তু সেইখিনি এফৰ্ট যদি তুমি 5 মাৰ্কছ বা 4 মাৰ্কৰ কুৱেশ্যনখিনি দিয়া তেতিয়া তোমালৈ যথেষ্ট এডভান্টেজ হ'ব। ঠিক আছে, 2 মাৰ্কৰ কুৱেশ্যনখিনিৰ কাৰণে যিমানখিনি লিখিব লাগে জাষ্ট সিমানখিনি লিখিবা, আৰু যিখিনি তোমাৰ 5 মাৰ্কৰ কুৱেশ্যন আহে সেইখিনিৰ কাৰণে তুমি যিমানখিনি লিখিব লাগে সেইখিনি লিখিবা, টু দ্য পইণ্টত আনচাৰ লিখিবা, তেতিয়া তোমালোকৰ মাৰ্কছখিনি স্ক'ৰ কৰিবলৈ সুবিধা হ'ব। এগেইন এডুকেশ্যনৰ ক্ষেত্ৰতো যদি কওঁ, তোমালোকে 94 মাৰ্কছ যদিও তেনেকৈ কৰা, 94 মাৰ্কছ কৰি পেলাইও তোমালোকে 90 মাৰ্কছ পাব পাৰা। ফৰ এক্সাম্পল মোৰ ক্ষেত্ৰতো সেই একেই হৈছিলে, কমপ্লিট পেপাৰখন যদিও কৰা নাছিলোঁ তথাপিতো 89 পাইছিলোঁ, বিকজ যিখিনি বস্তু কৰিছিলোঁ সেই বস্তু কৰাখিনি বস্তুৰ কিন্তু অলমষ্ট 5 তাৰ পৰা কটা নাছিলে, যিখিনি কটা হৈছিলে সেইখিনি মানে কিছুমান নিজৰ ভুল আছিলে। ধৰা কুৱেশ্যনটো আহিছে এটা, লিখিছোঁ এটা, তাৰ মেইন কাৰণটো হৈছে পৰীক্ষা হলত আমাৰ তেনেকুৱা ধৰণৰ বহুত বেছি যদি কুৱেশ্যন পেপাৰখন উৰি যায় সেই তেতিয়াও আমাৰ প্ৰব্লেম, তেতিয়া আমাৰ কি হয় বা গোটেইখিনি পাৰিম, কোনটো লিখিম কোনটো লিখিম সেইটো প্ৰব্লেমটো হয়। গতিকে এই গোটেই যিখিনি পেপাৰখন, সেই পেপাৰখন সম্পূৰ্ণৰূপে নিজকে প্ৰি প্লেন কৰি ল'ব লাগে। গতিকে এই 30 ডেইজ যিখিনি সময় আছে সেই 30 ডেইজ সময়খিনি তোমালোকে নিজকে এনেধৰণে প্ৰস্তুত কৰা যাতে যেনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকক নাহক সেই কুৱেশ্যনখিনি তোমালোকে এটেম্প কৰিব পাৰা, প্লাছ সেই 100 মাৰ্কৰ কুৱেশ্যনখিনি তোমালোকে ফুল আনচাৰ কৰি লিখি থৈ আহিব পাৰা। নেক্সট আহিলে ইংৰাজীৰ ওপৰত, ইংৰাজীৰ তোমালোকৰ গ্ৰামাৰটো বহুত বেছি ইম্পৰ্টেণ্ট হয়, গ্ৰামাৰখিনি তোমালোকে কোনো কাৰণত মাৰ্কছ 8 হৈ আহিব নোৱাৰিবা বা গ্ৰামাৰখিনি কৰিবা, প্লাছ যিখিনি পষ্টাৰ ৰাইটিং আছে বা ৰিপৰ্ট ৰাইটিং আছে সেই বস্তুখিনি যথেষ্ট ইম্পৰ্টেণ্ট। কাৰণ পষ্টাৰ ৰাইটিং হওক বা ৰিপৰ্ট ৰাইটিং হওক তাৰ মেইন হিণ্টছটো তাৰ কুৱেশ্যনটোতে দি থোৱা থাকে, গতিকে সেই কুৱেশ্যনটোৰ যিখিনি পইণ্ট থাকে সেই পইণ্টখিনিকে আমি ৰিপৰ্টতে হওক বা পষ্টাৰতে হওক সেইখিনি বনাব লাগে। প্লাছ যিখন লেটাৰ আহে সেই লেটাৰখনো বেছি ইম্পৰ্টেণ্ট, যদি কাৰোবাক এতিয়াও লেটাৰ ৰাইটিঙৰ কিবা প্ৰব্লেম আছে ইংৰাজী প্লিজ এটা কমেণ্ট কৰি জনাবা। কাৰণ লেটাৰ ৰাইটিং যদি আমি চাওঁ তেতিয়াহ'লে তুমি কিবা এটা পষ্টৰ কাৰণে এপ্লাই কৰিছা, সেই এপ্লাই কৰা পষ্টৰ কাৰণে কেনেকুৱা হ'ব, গতিকে সেই লেটাৰখন লিখোঁতে ষ্টেপ কিছুমান আছে, সেই ষ্টেপখিনি যদি আমি ফ'ল' কৰোঁ তেতিয়াও যথেষ্ট ভাল। তোমালোকৰ যদি এক্সপ্লেনেশ্যনত কিবা এটা যদি কেতিয়াবা ভুল হৈ যায় কিন্তু সেই ষ্টেপবোৰ যদি তোমালোকে ফ'ল' কৰি আহিছা তে ষ্টেপ মাৰ্কিঙো তাত তোমালোকে লাভ কৰিবা। কিন্তু লেটাৰখন লিখোঁতে এটা সম্পূৰ্ণ পেজ, এটা সম্পূৰ্ণ পেজ এটা ল'ব লাগে, যে এনেকুৱা নকৰিবা যে এটা পেজ লিখিলা এটা পেজত আধা অংশ আছে সেই আধা অংশত লিখাৰ পিছত বাকী আধা অংশত, এটা তেনেকুৱা নহয়। যেতিয়া এখন লেটাৰ লিখা হয় লেটাৰ লিখা এখন এটা সম্পূৰ্ণ এখন নতুন এখন শ্বীটত, যোনখন মানে তোমাৰ এনেকুৱা এখন চিট থাকে সেই চিটখনত তোমালোকে সম্পূৰ্ণৰূপে লিখিব লাগে যাতে সুবিধা হয় বা এক্সামিনাৰজনে চাবলৈও সুবিধা। নেক্সট আহিলে তোমাৰ বাকী যিখিনি টপিক আছে, কাৰোবাৰ এডভান্স ছায়েন্স ল'ব পৰা, কাৰোবাৰ ছ'চিয়লজি থাকিব, কাৰোবাৰ জিঅ'গ্ৰাফি, তেনেকৈ ধৰণৰ হিষ্ট্ৰী, এই গোটেই টপিকখিনি যদি আমি ছামাৰাইজ কৰি কওঁ তেতিয়াহ'লে তোমালোকৰ যিমানখিনি কুৱেশ্যন তোমালোকে পাবা সেই গোটেই কুৱেশ্যনখিনি টু দ্য পইণ্টত আনচাৰ লিখিবা। টু দ্য পইণ্টত আনচাৰ লিখিলে সদায় মাৰ্কছ স্ক'ৰ কৰিবলৈ ভাল। 5 মাৰ্কছৰ যদি কুৱেশ্যন এটা আহে 5টা পইণ্ট লিখা, অকল এটা এটা শাৰী পইণ্ট লিখি আহিলে নহ'ব,
হেডলাইন লিখি পেলাই তাক অকণমান এক্সপ্লেইন কৰিব লাগিব, তেতিয়া কি হয় সেই হেডলাইনৰ বস্তুটোৱে কি হয় ফ'কাছটো আনে যে ষ্টুডেণ্টজনে কি লিখিব বিচাৰিছে, প্লাছ সেই হেডলাইনটোৰ ওপৰত বেছ কৰি পেলাই যিখিনি এক্সপ্লেনেশ্যন হয় সেই এক্সপ্লেনেশ্যনে সেই হেডলাইনটো এক্সপ্লেইন কৰি দিয়ে। তেতিয়া আনচাৰটো দেখিবলৈ ভাল হয়, কুৱেশ্যন পেপাৰখনৰ টু দ্য পইণ্টত আনচাৰ হয় আৰু তোমালোকৰ মাৰ্কছটো স্ক'ৰ কৰিবলৈ সুবিধা হয়। এইখিনি আছিলে আমি কৰিব লাগে। আৰু কি কি কৰিব নালাগে, নলগা কুৱেশ্যনখিনি যদি আমি কওঁ তেতিয়াহ'লে তোমালোকৰ যিখিনি কুৱেশ্যন আহে সেই কুৱেশ্যনখনত যিটো ৱৰ্ড লিমিট এটা আমাক দি থোৱা থাকে সেই ৱৰ্ড লিমিটতকৈ আমি ওপৰত লিখিব নালাগে, কাৰণ ৱৰ্ড লিমিটতকৈ ওপৰত লিখিবলৈ হ'লে তোমালোকে থ্ৰী আৱাৰ্ছত গোটেই 100 মাৰ্কৰ কুৱেশ্যনখন কেতিয়াও কমপ্লিট কৰি থৈ আহিব নোৱাৰিব। গতিকে যিমান পাৰা সিমান টু দ্য পইণ্টত আনচাৰ লিখিব লাগে, প্লাছ কুৱেশ্যনৰ যোনটো আমাৰ যিখন আনচাৰ শ্বীট হয় সেইখন লেতেৰা কৰিব লাগে, বেছি কাটাকটি কৰি তেনেকৈ লেতেৰা কৰিব লাগে। আৰু সম্পূৰ্ণৰূপে মই কৈছোঁ তোমালোকৰ স্মাৰ্ট ৱৰ্ক মিনছ তোমালোকে প্ৰি প্লেন হৈ যোৱা যে আমি কুৱেশ্যনটো এনেধৰণে আহিলে আমি এনেধৰণেই প্ৰেজেণ্ট কৰিম, আমাৰ ফাৰ্ষ্ট ইন্ট্ৰডাকশ্যন এইটো হ'ব, ছেকেণ্ড আমি কুৱেশ্যনটো এনেকৈ এক্সপ্লেইন কৰিম। গতিকে এই যিখিনি প্ৰি প্লেন আমি কৈছোঁ তে সেই কুৱেশ্যনখিনিয়ে বা সেই আইডিয়াখিনিয়ে তোমালোকক মাৰ্কছটো স্ক'ৰ কৰাত বহুত বেছি পৰিমাণে সহায় কৰিব। আৰু বাকী যিখিনি 1 মাৰ্কৰ কুৱেশ্যন সেই 1 মাৰ্কৰ কুৱেশ্যনখিনি যিবিলাক তোমাৰ অসমীয়া ক্ষেত্ৰত যদি কওঁ, অসমীয়া ক্ষেত্ৰত যিবিলাক কবি আছে, কবি পৰিচয় বা লিখকৰ যিখিনি পৰিচয় সেই কবি পৰিচয় বা লিখকৰ পৰিচয়বিলাকৰ পৰা 1 মাৰ্কৰ কুৱেশ্যন বেছি আহে। তাৰ কাৰণে যদি তোমালোকৰ হাতত কুৱেশ্যন বেংক আছে, কুৱেশ্যন বেংকৰ তলত যিখিনি 1 মাৰ্কৰ তেনেকুৱা কুৱেশ্যন থাকে সেই কুৱেশ্যনখিনি তোমালোকে ছল্ভ কৰিবৰ কাৰণে চেষ্টা কৰা, সেই কুৱেশ্যনখিনিও তোমালোকক যথেষ্ট পৰিমাণৰ সহায় কৰিব। এইখিনিয়ে আছিলে ভিডিঅ'টো। আৰু যদি আৰু এতিয়াও কিবা কিবি টপিক লাগে বা কিবা ডাউট আছে তেতিয়াহ'লে প্লিজ এটা কমেণ্ট কৰি জনাবা। মই আশা কৰোঁ সকলো ষ্টুডেণ্টৰ ভাল হ'ব আৰু সকলোৱে ভালদৰে পঢ়া। তাৰপিছত ভিডিঅ'টো ইমানেই, ধন্যবাদ।